Hi, hello, namaskar and welcome back to my YouTube channel. Time hole itia rati par 5:59 under hoye se Dipankar ahi roki ase amar ekhini GMC bus loi ase itu gosoror aro jua bosoror milai kine mane itu first picnic aro last picnic eta picnic jam first picnic last picnic. Hi, hello, namaskar and welcome back to my YouTube channel. Bahut dinor murot aji rati pa uthilu picnic buli ekane olaman uthisu jete olaman jomiu kori dio. Shivpuram ko bike thua hile, letting kori aha nasilu. Ida ko an doori dia kani ata letting nahi ko. Aajir vlog tu to gutai din tu hamaga hobo. Sage ek ghonta video banalo sage aploge. Mool kane mane kom hobo mane ek ghonta video banalo. Kintu ma jikhini jikhini best best thake. Ekhini ekhini aplog dekha bola. Chasta ko. Picnic picnic isar hoye golo. Hoye golo hoye golo. Ir phori khush dilu ei tu. Tantara. Zero nahi bolu zero. Zero nahi bolu. Bolo. Bhari bhari. बहकी सभी जुबान हम हैं हजारों में अब की Welcome to Bogamati. वो समा है तुम रह सके तो रबा है अब है जो है वो समा है तुम रह सके ऐसी जीत अब चाहे जिंदगी ऐसी जीत अब चाहे जिंदगी है यो यो আপোনলোকে ফ্রি টাইমত গেম খেলি পয়সা উপার্জন কৰিব বিচাৰে নেকি যদি বিচাৰে আপোনাৰ কাৰণে এটা বহুত ভাল এটা গেম আছে MPL মোবাইল প্ৰিমিয়াৰ লীগ যোনটোৰ ব্ৰেণ্ড এম্বেছাডৰ হ'ল আমাৰ সিনাকি সকলোৰে সিনাকি বিৰাট কোহলি MPL এপছটো আপোনলোকে এন্ড্ৰয়েড আৰু আইফোন দুটাতে খেলিব পাৰিব ক্ৰিকেট কেৰেমৰ লগতে এই এপছটো আপোনলোকে 50টা ধৰণৰ গেমছ খেলিব পাৰে আপোনলোকে জিকা পয়সাবোৰ আপোনলোকে ডাইৰেক্ট নিজৰ একাউণ্টত ট্ৰান্সফাৰ কৰিব পাৰিব পেটিএমৰ থ্ৰুৰে আৰু ইয়াতে আপোনাৰ একো লিমিট নাই মানে আপোনলোকে 1 টকাৰ 1 টকাও উইথড্ৰ কৰিব পাৰিব মানে এই এপছটো ডাউনলোড কৰাৰ লগে লগে আপোনলোকে 10 টকা বোনাস কেছ পাই যাব So, description of MPL episode link diya ase apnoke download kori sabar pare ra kheli sabar pare thank you so much yo bogamati welcome hi hello namaskar and welcome back to my youtube channel mur na hoy bikas na boria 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 parison ami parison dosto baris na boria boria hi hello namaskar and welcome back to my youtube channel hello ye ami olaman jaga bisari asu mane bhal location kuni jar hobo khana sana banabo karone আর এইটু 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 বছৰৰ মানে এইটো সিজনৰ ফাস্ট কমলা উইক কৰি দেখিলা না এইটো ভুটান না হিমা কারণ না দুটা হিমাই এইটো ভুটান জকি এইটো না দুটা পিকনিক স্পট একে আছে আর এইটো বগামাতি বুলি এইভাবে কোয়া হয় মানে ইয়া জিবিলা হিল আছে ন নদীৰ কাষত শুনা মতে দেই এই হিল বিলাকৰ কালৰ বগা হয় এই বগামাতি এখানে বগামাতি বগা হিল হ'ব লাগিছিল বগামাতি খালি মাটি একদম আলে তানি দি আলে তানি লাষ্ট ইয়াৰ যেতিয়া পিকনিকত গৈছিলোঁ ভূটান চকীত আহোঁতে তাতেও বহুত বগৰী খাইছিলোঁ আৰু ইয়াতেও বহুত বগৰী আনলিমিটেড ফ্ৰী বগৰী ইমান ডাঙৰ ডাঙৰ খাই থাকক পুৰা বগৰী সৰস্বতী পূজাৰ আগত সৰস্বতী পূজাৰ আগত কয় বগৰী খাব নাপায় মই ষ্টুডেণ্ট নহয় খাব পাৰি বগামাতির আন এক দৃষ্টি আকর্ষণ করা বস্তু হলে নদীটো যেটো নদীটো ভুটান ভুটানের পর বয়ে আছে ওকে আমার ব্রেকফাস্ট আই গল এটো আমার ফার্স্ট খাদ্য রাতে বগৰী বহুত বগৰী
হাতৰি সিঙিব পাৰি স্যার বিকতে হ'ব কি এই হাতৰি সিঙিব পাৰি নামো আৰ্টিক পুৰা বগৰি সুমা খাইলিব পাৰি বগৰি ডাইৰেক্ট ইয়া মুৱা আৰু পিকনিকত আহি আমাৰ সব ইউটিউবাৰ বিলাক একদম ফেলি গৈছে বগা মাজে চাৰি কালে গৈছে কোনো ভালে কোনো নাই কোনোবাই ব্লগিং কৰি আছে কোনোবাই কিবা কৰিছে আৰু আৰু চিনেমা কিছুমানে পাগলৰ নিচিনা ঘূৰি আছে ইয়া একদম ভয়ানক ৰাস্তা বহুত ভয়ানক ৰাস্তা আমি আমাৰ য'ত পিকনিক তাৰ পৰা আমি আগুৱাই আহিলোঁ কিবা ভাল আৰু প্লেচ আছে নেকি চাবৰ কাৰণে আমি কমচে কম পিকনিক স্পটৰ পৰা ডেৰ কিলোমিটাৰ মান আহিলোঁ ন অমল ডেৰ কিলোমিটাৰ মান আহিলোঁ আৰু অমলে গা ধুব গামচা লৈ আছে খোজকাঢ়ি খোজকাঢ়ি আমি মানে পাম পাম ভাল বস্তু পাম বুলি কৈ গৈয়ে আছোঁ গৈয়ে আছোঁ গৈয়ে আছোঁ গৈয়ে আছোঁ আৰু এটা যোনটো চাউণ্ড সেই চাউণ্ডটো শুনক আপোনালোকে কি ফিল আহে চাউণ্ডটো কেনেছে এইটো পাহাৰবিলাক যে দেখা পাইছোঁ এইটো পাহাৰটো হ'ল ভূটান আৰু এতিয়া আমি এতিয়া আছোঁ অসমৰ একদম ভূটান আৰু অসমৰ বৰ্ডাৰৰ ওচৰতে আৰু সঁচাই কিবা এটা বহুত বেছি মানে ৰিলেক্স ফিল এটা লাগিছে পানীবিলাক ইমান ঠাণ্ডা ইমান ফ্ৰেছ পানী আপোনালোকে কমেণ্ট কৰি জনাওক এইটো কি হয় ইমান সৰু সৰু এইটো মাছ হয়নে কি হয় নে ভেকুলি বাচ্চা বনাই আছে বৰিয়া দাদা আৰু কিমান টাইম লাগিব দাদা পোন্ধৰ মিনিট না মোৰ বিখ্যাত আইফোনটো এতিয়া দেখাবলৈ চেষ্টা কৰিছোঁ নতুনকৈ আইফোন কিনিছোঁ চাব পাৰি এই আইফোন নতুনকৈ আইফোন এনেকুৱা আইফোন আপোনালোকে ক'তো নাপায় মানে বেছি পইচা দিছে নেকি ডাঙৰকৈ আছে যে এইটো মোৰ কাৰণে স্পেচিয়েলি বনাই দিছে মানে কোম্পানী আৰু যদি কোনোবাই যদি ল'ব বিচাৰে ক'ত কণ্টেক্ট কৰিব মোৰ তাত কণ্টেক্ট কৰিলে হ'ল নম্বৰটো এইটোকে দি দিম এনেই আইফোনৰ দাম বহুত 50-60 হাজাৰ টকা কিমান 40 হাজাৰ টকা নম্বৰটো দিম কোন নম্বৰটো ডেছক্ৰিপশ্যনত আছে আমাৰ খানা ৰেডি হৈ গ'ল এইপিনে গান চলি আছে হাল্লা হৈ আছে খানা দেখাই আছে কি কি আছে এইপিনে ভাত এইটো মাছ ৰঙালাও দি বনোৱা মাছ দালি মটন এইটো হ'ল মটন চিকেন মেইন আমি যি কামৰ কাৰণে আহিছোঁ এতিয়া সেইটো কৰি আছোঁ মানে পিকনিকৰ মেইন খানা এতিয়া খাই আছোঁ বাজিল 3:30-4 বাজিল এইপিনে এতিয়া খাই আছোঁ এইপিনে বিলোৱা মানুহ আহি আছে মেইন মাংসটো ওচৰতে ধৰি দিছে নিৰামিষ খাই আছোঁ মানে এইপিনে দালি ভাত চব্জি অঁ দাদা খানা বঢ়িয়া আছে বঢ়িয়া আছে বঢ়িয়া আছে মাছ আহি গ'ল মাছ মাছ আমাৰ মেইন খানা খাই আছোঁ পুৰা এইপিনে মুৰ্গীৰ মাংস এইপিনে খাচীৰ মাংস এইপিনে মাছ আৰু এইপিনে ভাত আৰু এইপিনে মই এইপিনে বনাম মাজনী বা কেনেকুৱা লাগিল আপোনাৰ পিকনিক খাই খুবেই ভাল লাগিল আৰু অসমৰ জনপ্ৰিয় ইউটিউবাৰবোৰৰ লগত আহিছো মানে বিকাশ আছে ফানটো হবই অহা বছৰ আহিব অহা বছৰ নিশ্চয় নিশ্চয় মই সদায় আছোৱেই তোমালোকৰ লগত আৰু যিহেতু মানে সৰু সুৰাকৈ হ'লে
ভাত খালো আৰু আল্টিমেট মানে এটা বিন্দাস ধমাকা দিন ধুনীয়া হৈছে একদম নেক্সট লেভেল ফুল অফ এনজয় ফুল অফ এনজয় কি খাই ভাল লাগিছে এটা মোৰ মাটনটো ভাল হৈছে মোৰ মাছটো ভাল লাগিছে আপোনাৰ মটনটো ফেভৰেট ভাল লাগিছে হৈ গ'ল আমাৰ বগামেটি পিকনিক খোৱা আমাৰ ইউটিউব আসামৰ ফালৰ পৰা পিকনিক খোৱা হৈ গ'ল আৰু মোৰ পেটটো বিটা ইমান বিষাই আছে পূৰা একদম পূৰা বেছি কি হ'ল খাচী মাংস ব্ৰইলাৰ মাছ চব মানে একেলগে ভৰাই দিলোঁতো পেটটো এতিয়া মোৰ একদম কিবা হৈ আছে মানে একদম এইটো হৈ আছে চ' এইটো ভিডিঅ'টো শ্বৰ্ট এণ্ড চিম্পলকৈ ধুনীয়াকৈ দেখাব চেষ্টা কৰিলোঁ আমাৰ পিকনিকৰ জাৰ্ণি আৰু আমি পিকনিক খালোঁ চ' যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব লগ পোৱা নতুন ভিডিঅ' নতুন মই নিজে আজিলৈকে দেখা দেখৰ উল্টা মানুহ তাপলাত পিন্ধে মানে মানে তেনেকুৱা দেখৰ পাল্টা কথা।